মাম সোমা মানৰ আগত ইয়াৰে এজনী ছোৱালী চিনি পাইছিলোঁ ডিউটি জেগাত থাকোঁতে। তাৰপিছতে তাই চব মোৰ লগত কথা বতৰা পাতিলে, কথা বতৰা পাতিলোঁ, মোক ইহঁতৰ ঘৰলৈ মাতিলে বিয়া দিম বুলি। আহিলোঁ, আজি অহা ইহঁতৰ ঘৰত থকা একমাহমান হৈ গ'ল। চ' মোৰ যিমান বেংক বেলেঞ্চ আছিলে চ' সিহঁতি খৰচ বৰচ কৰি শেষ কৰিলে, আজি খেদি দিছে। সেয়াই আৰু। আপোনাৰ ঘৰ ক'ত? ধেমাজি। ধেমাজি, কি নাম আপোনাৰ? নমস্কাৰ, মোৰ নাম পংকজ হাজৰিকা। এতিয়া কি কি কৰে আপুনি? মই ক্ৰাইম কণ্ট্ৰল ইনভেষ্টিগেশ্যন এজেঞ্চিত কাম কৰি আছোঁ, হয়, চি চি আই ডিত। হয়,